ছাত্ৰসকল আজি ক্লাস 6 ম্যাথমেটিক্সৰ চ্যাপ্টাৰ 1 অৰ পেজ নম্বৰ 23 কোৱেশ্চন নম্বৰ 7 8 আৰু 9 এই তিনিটা প্ৰশ্ন আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিওটো টেক্সট বুক লৈ আৰম্ভণিৰ পৰা শেষলৈকে চাবা কোৱেশ্চন নম্বৰ 7 ত কৈছে চহৰ এখনত দৈনিক বাতৰি কাকতখন 12 পৃষ্ঠাৰ প্ৰতিদিনে ছপা হয় 11980 খন প্ৰতিদিনে কিমান পৃষ্ঠা ছপা হয় নিৰ্ণয় কৰা ঠিক আছে তো কোৱেশ্চন নম্বৰ 7 our solution page number 23 মনত ৰাখিবা তে চহৰ এখনত কিমানখন বাতৰি কাকত ছপা হয় 11980 খন তাৰে প্ৰতিখন বাতৰি কাকত কিমান পৃষ্ঠাকে থাকে 12 পৃষ্ঠাকে থাকে তো মুঠ কিমান পৃষ্ঠা ছপা হয় তো আমি কি কৰিম যে মুঠ বাতৰি কাকত সমান সমান কি 11980 খন তো এখন বাতৰি কাকতত থকা পৃষ্ঠা সমান সমান কিমান 12 খন অতএব মুঠ পৃষ্ঠাৰ পৰিমাণ কেইটা পৃষ্ঠা আহিব তাৰমানে তো 11980 11980 ইনটু 12 ইমান খন ওকে পূৰণ কৰি চোৱাচোন কিমান হয় তো কি হ'ব 143,760 খন ওকে ইমান খন ঠিক আছে একক দশক শতক হাজাৰ অযুত লাখ 1,43,760 খন ইমান খন বাতৰি কাকত দৈনিক ইমান খন পৃষ্ঠা দৈনিক কি হয় ছপা হয় মোৰ ছাত্ৰসকল তোমালোকে নোট ডাউন কৰা এতিয়া কোৱেশ্চন নম্বৰ 8 8 নম্বৰত কৈছে কোৱেশ্চন নম্বৰ 8 ত কৈছে টকা বহি প্ৰস্তুত কৰিবলৈ 75,000 খিলা কাগজ আছে প্ৰতি খিলা কাগজৰ পৰা বহিখনৰ 4খন পৃষ্ঠা হয় প্ৰতিখন টকা বহিত 200 পৃষ্ঠাকৈ আছে এইখিনি কাগজৰ পৰা কেইখন টকা বহি পাব তাৰ মানে পৃষ্ঠা আছে কিমানখন বা খিলা ঠিক আছে কাগজ আছে মুঠ কাগজ নাকি এনেকে লিখো কাগজ আছে 75,000 খিলা ওকে তো এক খিলা কাগজৰ পৰা পৃষ্ঠা হয় 4খন অতএব মুঠ পৃষ্ঠা কিমান হ'ব মুঠ পৃষ্ঠা সমান সমান কি হ'ব 75,000 ইনটু 4 কি হ'ব একক দশক শতক হাজাৰ অযুত লাখ 3 লাখ খন হয়নে 3 লাখ খন পৃষ্ঠা হ'ব এতিয়া এখন কিতাপৰ টকা বহিত 200 খনকৈ পৃষ্ঠা আছে তো ইমানখন পৃষ্ঠাৰে কিমানখন টকা বহি হ'ব হেতু উলিয়াব দিছে তো এখন টকা বহিত মুঠ পৃষ্ঠা থাকে কিমানখন 200 খন অতএব এই 3 লাখ খন পৃষ্ঠাৰে কেইখন টকা বহি হ'ব গতিকে আমি লিখিম মুঠ টকা বহি পৰিমাণ এখন কিতাপত এখন টকা বহি 200 খন পৃষ্ঠা আছে গতিকে টোটাল পৃষ্ঠা আছে 3 লাখ খন তেতিয়াহলে কিমানখন টকা বহি হ'ব আমি উলিয়াব লাগে তো তোমালোকে চোৱা এতিয়া এই যে পৃষ্ঠাৰ পৰিমাণ সমান সমান 3 লাখ একক দশক শতক হাজাৰ অযুত লাখ 3 লাখ ডিভাইডেড বাই 200 ইমানখন টকা বহি হ'ব
তো আমি হৰণ কৰিম 3 লাখ ডিভাইডেড বাই 200 কটাকটি কৰিলে কি হ'ব এনেকুৱা তো তোমালোকে একক দশক শতক হাজাৰ আৰু এটা শূন্য একক দশক শতক হাজাৰ অযুত লাখ একক দশক শতক হাজাৰ অযুত লাখ ঠিক আছে এইবাৰ যদি আমি কাটি দিওঁ 15 হ'বনে না ইয়াতে 15 হয় না হয় ওকে 15000 খন বাস আমার মোট টকা বহি হবে কেইখন 15000 খন তার মানে কি কইছে ইয়াতে কাগজ কিমান আছে 75000 খিলা এখন কাগজের মানে এক খিলা কাগজের 4টা পৃষ্ঠা হয় তো মোট পৃষ্ঠা কিমান হবে 75000 * 4 3 লাখ খন হবে এতে এটা টকা বহিতে 200 খন পৃষ্ঠা লাগে তো 3 লাখ খন পৃষ্ঠা টোটাল আছে তো 200 খন পৃষ্ঠা এখন টকা বহির কারণে লাগে গতিকে আমার টকা বহি কেইখন হবে এই 3 লাখক 200 ৰে হৰণ কৰিলে জি আহিব এটো 15000 খন টকা বহি আমি এইখিনি কাগজেৰে তৈয়াৰ কৰিব পাৰিম তোমাৰ ছাত্ৰ ছাত্ৰীসকল নোট ডাউন কৰা এতিয়া কোশ্চেন নম্বৰ 9 9 নম্বৰত কি কৈছে তলে চোৱা এটা চোৱা 9 ৰ এ নম্বৰ 9 ৰ এত কি কৈছে 4 5 3 6 7 5 ৰ তলত আছ আছে এই 5 ৰ আমি স্থানীয় মান লিখিব লাগে চোৱাচোন 5 ৰ স্থানীয় মান সমান কি 5 ইনটু একক দশক শতক হাজাৰ হাজাৰৰ ঘৰত আছে 5 ওকে তো 1000 এ পূৰণ হ'ব ওকে তো 5 ৰ স্থানীয় মান কি হ'ব 5000 হৈ গল এইবাৰ বি নম্বৰটো চোৱা ইয়াতে কি কৈছে 708 এটাৰ তলত 8 টনা আছে 453 এই এইটোৰ স্থানীয় মান উলিয়াব লাগে ভেরি ইজি তোমালোকে মনোযোগ দিবা 8 ৰ স্থানীয় মান সমান সমান 8 ইনটু কি একক দশক শতক হাজাৰ হাজাৰৰ ঘৰত আছে 1000 এ পূৰণ হ'ব তো 8000 ক্লিয়াৰ এইবাৰ তুমি চোৱা সি নম্বৰটো সি নম্বৰত কি কৈছে 2763678 ইয়াতে কি কৈছে 0 ৰ তলত আছ আছে আৰু এই 7 ৰ তলত আছ আছে আমি প্ৰথমতে 0 ৰ স্থানীয় মানটো উলিয়াই লওঁ 0 স্থানীয় মান সমান সমান কি হ'ব 0 হ'ব আৰু পূৰণ ক'ত আছে একক দশক দশকৰ ঘৰত আছে 10 পূৰণ কৰিলো আমি কিন্তু ফাইনালি আমি 0 পাম 0 লগত 10 পূৰণ কৰিলে 0 হ'ব এতিয়া এই 7 টোৰ স্থানীয় মান কি আষ্টনা 7 টোৰ স্থানীয় মান সমান সমান কি হ'ব 7 ইনটু ক'ত আছে একক দশক শতক হাজাৰ 10000 1 লাখ 10 লাখ 10 লাখৰ ঘৰত আছে তাৰ মানে কেইটা শূন্য হ'ব 1 2 3 4 5 6 7টা তাৰ মানে একৰ পিছত 1 2 3 4 5 6 7টা শূন্য হ'ব এটো হ'ব হাতৰ স্থানীয় মান তো 7 7টা শূন্য 1 2 3 4 5 6 7 বুজিলা তো কিমান হল একক দশক শতক হাজাৰ 10000 1 লাখ 10 লাখ 1 কোটি তো 7 crore ওকে এটো আমাৰ হাতৰ স্থানীয় মান মনত থাকিব এতিয়া আমি ডি নম্বৰটো আলোচনা কৰিম ডি নম্বৰটো হৈছে 61 তলত আছ আছে 4001 তো প্ৰথম 1 টোৰ এই 1 টোৰ তলত আছ আছে প্ৰথম 1 ৰ আমি স্থানীয় মানটো লিখিম 1 ৰ স্থানীয় মান সমান হন কি 1 ইনটু একৰ স্থানত আছে 1 তাৰ মানে 1 এ হ'ব তাৰ পিছত দ্বিতীয় 1 টো কি হ'ব স্থানীয় মান সমান সমান 1 ইনটু ক'ত আছে একক দশক শতক হাজাৰ অযুত তাৰ মানে 10000 10000 এর ঘৰত আছে গতিকে আমি 1 ৰ পিছত 4টা শূন্য বহাই দিলে হৈ যায় তো মনৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ত এইখিনি লগ পাম পৰৱৰ্তী ভিডিঅ'ত ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ